Hello friends, আজি মই আপোনালোকক এই পোষ্টাৰ ডিজাইনিংখন কেনেকৈ ক্ৰিয়েট কৰিছো ফটোশ্বপত তাকে শিকাম। আজিৰ পৰা মই মাজে মাজে এনেকুৱা ধৰণৰ পোষ্টাৰ ডিজাইনিংৰ ভিডিও বা এডব ফটোশ্বপৰ টিউটোৰিয়েল মই আপোনালোকৰ মাজত আনিম, যত আপোনালোকক মই ফটোশ্বপৰ কিছুমান পোষ্টাৰ ডিজাইনিং এনেকুৱা ৰিলেটেড বস্তুবিলাক শিকাম। এটা বলকচোন আমি পোষ্টাৰ ডিজাইনিংখন কেনেকৈ ক্ৰিয়েট কৰো তাকে চাও। এতিয়া মই কম্পিউটাৰ স্ক্ৰীনত ফটোশ্বপটো ওপেন হৈ আছে। ইয়াতে কি কৰিব, ক্ৰিয়েট নিউ ক্ৰিয়েট কৰিব। কৰি ইয়াতে সাইজ চাব, ওয়াইড হৈছে 1080, হাইটত 1350, ৰিজুলেশ্যন 300 না ৰাখিব, 72 ৰাখিব, কাৰণ সোশ্যাল মিডিয়াত যিকোনো পোষ্ট এটা আপলোড কৰোঁতে তাৰ যোনটো ৰিজুলেশ্যন এইটো 70 to 100 ভিতৰত হ'ব লাগে, আৰু 300 টো আচলতে আমি প্ৰিণ্টৰ কাৰণেহে ইউজ কৰোঁ। আৰু ইয়াতে আপোনালোকে টাইটেলত লিখি দিব পোষ্টাৰ ডিজাইন, ক্ৰিয়েট কৰিব, ওকে কৰি দিব। এটা কি হৈছে, আমাক ইয়াতে মই যোনটো সাবজেক্ট লাগে মানে সেইটো ড্ৰেগ এণ্ড ড্ৰপ কৰিম। কি কৰিম, ফাইলত ওপেন ক্লিক কৰিম, কৰি পিনে ডেস্কটপত যাম, যাই পিনে ইয়াতে এটা আইচক্ৰীমৰ PNG ইমেজ আছে, সেইটো মই ইয়াতে ওপেন কৰি ল'ম, আৰু Ctrl+C প্ৰেছ কৰি এইটো ইয়াতে Ctrl+V প্ৰেছ কৰিম, এইটো কনভাৰ্ট টু স্মাৰ্ট অবজেক্ট কৰিম, Ctrl+T প্ৰেছ কৰিম, এইটো সাইজ যিমানখিনি লাগে সেইখিনি কৰি ইয়াতে আমি ড্ৰেগ এণ্ড ড্ৰপ কৰিম। এতিয়া কি কৰিম, আমাক বেকগ্ৰাউণ্ডত কালাৰ লাগিব। বেকগ্ৰাউণ্ডত কালাৰ আপোনালোকে নিজৰ মতে নিদিব, কি কৰিব, তলৰ লেয়াৰটোত আহিব, ইয়াতে প্ৰেছ কৰিব, সলিড লেয়াৰ যে আছে ইয়াতে ক্লিক কৰি আপোনালোকে ইয়াৰে যোনটো কালাৰ ভাল লাগে সেই কালাৰটো আপোনালোকে সিলেক্ট কৰি ওকে কৰিব। ওকে কৰিলে তাৰপিছত এতিয়া কি কৰিব, এই লেয়াৰটোত সিলেক্ট কৰিব, ইয়াতে যে ৰেক্টেংগলটো আছে ইয়াতে প্ৰেছ কৰি থৈ দিব, ইলিপছ টুল আহিব, ইয়াতে সিলেক্ট কৰিব, ইয়াতে শিফ্ট প্ৰেছ কৰি আপোনালোকে এনেকুৱাকৈ এটা ৰাউণ্ড টেক্সচাৰ আনি ল'ব, আৰু এইটো ইয়াতে দিব, আৰু Ctrl+T প্ৰেছ কৰি এইটো যিমানখিনি ডাঙৰ লাগে আপোনাক সিমানখিনি ডাঙৰ কৰি ল'ব। তাৰপিছত কি কৰিব, ইয়াৰে কালাৰটো এইটো ভাল লগা নাই, কি কৰিব, ডাবল ক্লিক কৰিম, কৰি পিনে আপোনালোকে ইয়াৰে এটা লাইট এণ্ড শেড সিলেক্ট কৰি ওকে কৰিব। তাৰপিছত ইয়াৰ যোনটো অপেচিটি সেইটো কম কৰি দিব, দি পিনে এতিয়া কি কৰিব, এই লেয়াৰটোৰ ওপৰত যাব, ইয়াতে এটা ব্লেংক লেয়াৰ সিলেক্ট কৰিব, ইয়াতে ব্ৰাছ টুল আছে বা বি প্ৰেছ কৰিব, ইয়াতে কালাৰত গৈ আপোনালোকে ব্লেক সিলেক্ট কৰিব, কৰি পিনে কেপছলকটো অন থাকিলে এনেকুৱা প্লাছ হৈ থাকিব, আপোনালোকৰ ব্ৰাছডাল কেপছলকটো অফ কৰিব, এনেকুৱা হ'ব। তাৰপিছত ইয়াৰ আপোনালোকে সাইজটো কম কৰি ল'ব যিমানখিনি লাগে, ইয়াতে এবাৰ প্ৰেছ কৰি দিব, ব্লেক কালাৰটো আহিব, Ctrl+T প্ৰেছ কৰিব, এইটো তলত লৈ আহিব কাপটোৰ, আনি ইয়াতে এনেকৈ এটা শ্বেডো হিচাপত আপোনালোকে এনেকুৱাকৈ দি দিব, দি ইয়াৰ অপেচিটিটো আপোনালোকে কম কৰি ল'ব অকণমান, যাতে ৰিয়েলিষ্টিক লাগে। তাৰপিছত আৰু এটা ব্লেংক লেয়াৰ, এই লেয়াৰটো সিলেক্ট কৰি এই লেয়াৰৰ ওপৰত এটা ব্লেংক লেয়াৰ ক্ৰিয়েট কৰিব, কৰি এই যোনটো কালাৰ বিকালটো ওলাইছে ইয়াতে সিলেক্ট কৰি দিব, দি ইয়াতে এটা কালাৰ আহিব, কিন্তু এই কালাৰটো আমাক নালাগে, এই কালাৰটোৰ জাগাত আপোনালোকে এনেকুৱা লাইট কালাৰ এটা সিলেক্ট কৰি এই ব্ৰাছ টুলডালেদি ব্ৰাছৰ সাইজটো বঢ়াই লৈ আপোনালোকে এইখিনিমান কৰি লৈ ইয়াতে এনেকৈ প্ৰেছ কৰি দিব, আৰু ইয়াৰ অপেচিটিটো অকণমান কমাই দিব, যিমানখিনি আপোনালোকক লাগে আৰু চকুত লগা নকৰিব। তাৰপিছত কি কৰিব, ইয়াতে আমাক এতিয়া কেপশ্যনৰ জৰুৰত হ'ব, গতিকে আমি ইয়াতে কি লিখিম, আইচক্ৰীম, ইয়াতে আমি প্ৰথম লেয়াৰটো সিলেক্ট কৰিম, ইয়াতে এবাৰ প্ৰেছ কৰিম, আমি ফন্টছটো ল'ম গৌতম GOTHAM, এইটো আপোনালোকে গুগলত গ'লে ডাউনলোড কৰি ল'ব পাৰিব। তাৰপিছত ইয়াৰে আমি সাইজটো যোনটো আছে সেইটো ব্লেক কৰিম, আৰু ইয়াতে লিখিম সৰু হাতৰ ICREM ডট, আৰু এই টেক্সটখিনি আমি সিলেক্ট কৰিম, কৰি ইয়াৰ সাইজটো বঢ়াই প্ৰায় 150 কৰি ল'ম, লৈ পিনে ইয়াৰ যোনটো উইণ্ডোজত গৈ কেৰেক্টাৰ আছে কেৰেক্টাৰত এবাৰ ক্লিক কৰিম, কেৰেক্টাৰত, তাৰপিছত ইয়াতে আপোনালোকে ইয়াৰ ভেলুটো এইখিনিত এই যে এই আখৰটো আছে ইয়াতে প্ৰেছ কৰিব, তাৰপিছত কেৰেক্টাৰ আহিব, ইয়াতো 150 কৰি দিব, দিয়াৰ পিছত ইয়াৰ টেক্সটটো এৰেঞ্জ হৈ যাব। তাৰপিছত কি কৰিব, এটা কাম কৰিব, এই যোনটো আখৰ ইয়াতে থ'ব,
থৈ এই লেয়াৰটো সিলেক্ট কৰি আপোনালোকে ইয়াৰ সাইজটো কমাই ল'ব গ্যাপছটো অকমান কমাই ল'ব লৈ পিনে ইয়াতে থব এতিয়া আমাক এতিয়া নেক্সট এটা বস্তুৰ প্ৰয়োজন হ'ব এইটো ইয়াৰে ক্যাপশন এটা লাগিব মই গুগলত যাম ইয়াতে লিখিম আইসক্রিম ক্যাপশন ইয়াতে বিভিন্ন ধৰণৰ আপোনালোকক ক্যাপশন দেখাই দিব কি কৰিব ওপেন কৰিব কৰি পিনে ইয়াৰে এটা ক্যাপশন আপোনালোকে এনেকে কপি কৰিব কন্ট্ৰোল সি প্ৰেছ কৰি আৰু ইয়াতে ক্লিক কৰি ইয়াৰ ব্ল্যাকৰ জাগাত গোথাম একে ফন্টটো ৰাখিব ৰাখি পিনে ইয়াৰ যোনটো হেৰি হেতু বুক কৰি দিব সাইজটো বা ৰেগুলাৰ কৰি দিব ইয়াতে কন্ট্ৰোল ভি প্ৰেছ কৰিব আৰু সাইজটো আমি ইয়াতে 25 কৰি লম লৈ পিনে এই যোনটো ফন্টস আছে আখৰটো আমি এৰেঞ্জ কৰি লম ইয়াৰ লগত কৰি পিনে ইয়াক এনেকে তলত দি দিম দি ইয়াৰ আমি সাইজটো অটো কৰি দিম দি পিনে এনেকে ইয়াতে ড্ৰেগ এণ্ড ড্ৰপ কৰিম আৰু এটো চাব যে আপোনালোকে এই বস্তুটো লাইনিংটো ঠিকে আছে নে নাই তাৰপিছত এতিয়া কি কৰিব এইডাল আমি দূৰত থম থৈ পেলাই আমাৰ নেক্সট কাম হৈছে এই আখৰটো সিলেক্ট কৰিব কৰি পিনে এইটো পিওর হোয়াইট কৰি ল'ব তাৰ পিছত এতিয়া আমাৰ নেক্সট কাম হৈছে ইয়াতে আমি অৰ্ডাৰ নাও এটা বটন দিম সেম একে ফন্টস ডিজাইন ল'ব ইয়াতে লিখিব অৰ ডাঙৰ হাতৰ ক্যাপছ লক অন কৰি অৰ্ডাৰ নাও ৰাখি পিনে ব্ল্যাকৰ জাগাত আপোনালোকে এইটো মিডিয়াম কৰিব কৰি পেলাই 25 কৰিব কৰি পিনে এই যোনটো ফন্টস আছে এটো আপোনালোকে ইয়াতে দি ল'ব দি লৈ আমাৰ এটা কাম আছে এটা কালাৰ পিকাৰ টুলে দি এটা কালাৰ এটা সিলেক্ট কৰিব ডাৰ্ক ৰেড কৰি পিনে এই যোনটো ৰেক্টেংগল টুল আছে আমি এই ৰেক্টেংগল টুলে দি আমি এটা বক্স এটা এনেকে ড্ৰ কৰি লম ড্ৰ কৰি লৈ আমি এই অৰ্ডাৰ নাও বাটনটোৰ মানে আখৰটো তলত সেই লেয়াৰটো দিম আৰু অৰ্ডাৰ নাওটো আমি এনেকে ইয়াতে দি দিম দি পিনে ইয়াৰ কালাৰটো বেছি ডাৰ্ক হৈছে গতিকে আমি অকমান লাইট কৰি লম আৰু তাৰ পিছত আমাৰ এটা কাম আছে এই যোনটো আখৰটো ডিজাইনটো মিডিয়ামৰ জাগাত আপোনালোকে বোল্ড কৰিব কৰি এৰি দিব তাৰপিছত এতিয়া আমাৰ নেক্সট কাম হৈছে ইয়াতে আমাক লোগো জাগা এটা লাগিব কি কৰিম সেম একে ফন্টস লম ইয়াতে লিখিম ক্যাপছ লক অন কৰি ইয়ালো লোগো হেয়াৰ আপোনালোকৰ যি লোগো হয় হেতু আপোনালোকে দিব পাৰে দি পিনে ইয়াতে দেখিব পাৰে আপোনালোকে লোগো হেয়াৰ ওয়ার্ডটো আহিছে কিন্তু ইয়াৰ মাজত আমি এটা কন্ট্ৰাস্ট এটা দিম কি কৰিম আমি হেয়াৰৰ জাগাটোৰ মানে সিলেক্ট কৰি হেয়াৰ ওয়ার্ডটো সিলেক্ট কৰি বোল্ড জাগাত আপোনালোকে নরমাল কৰি দিব আখৰটো দি পিনে এই যোনটো আখৰ হয় হেতু এই বস্তুটোৰ লগত আপোনালোকে এলাইন কৰি ইয়াতে ড্ৰেগ এণ্ড ড্ৰপ কৰিব তাৰপিছত আমাক এতিয়া সোশ্যাল মিডিয়াৰ আইকন লাগিব আপোনালোকে গুগলত যাই এনেকুৱা ধৰণৰ শেপ বিলাক ডাউনলোড কৰিব কৰি পিনে ইয়াৰ পৰা আমি কেটামান সিলেক্ট কৰি লম ইয়াতে আমি কেইটামান এনেকে আইকন সিলেক্ট কৰিম কন্ট্ৰোল সি প্ৰেছ কৰিম ইয়াতে একদম ওপৰৰ লেয়াৰত গৈ কন্ট্ৰোল ভি প্ৰেছ কৰিম কনভাৰ্ট টু স্মাৰ্ট অবজেক্ট কৰিম তাৰপিছত কন্ট্ৰোল টি প্ৰেছ কৰি আমি ইয়াৰ সাইজটো এনেকে কমাই লম কমাই লৈ এইটো আমি এই যোনটো কাপ আছে কাপটোৰ সমানত আমি এৰেঞ্জ কৰি লম আৰু এই যোনটো আখৰ আছে আখৰটোৰ ওপৰত আমি এই লেয়াৰটো যাব নিদিও চাব দি পিনে এই লেয়াৰটো আমি সিলেক্ট কৰিম এই যোনকেইডাল ৰুলাৰ থাকে এইকেইডাল এনেকে দাঙি সাইডৰ পিনে থৈ দিব দি পিনে এই যোনকেইটা আইকন আছে ৰাইট ক্লিক কৰিম বেন্ডিং অপচনত যাম তাৰপিছত কালাৰ ওভাৰলে আছে আমি ইয়াত হোৱাইট সিলেক্ট কৰি দিও আপোনালোকক যি কালাৰ লাগে হেতু সিলেক্ট কৰি ওকে কৰি দিব তাৰপিছত এতিয়া কি কৰিম আমি সেম ওয়ার্ড লৈ
ইয়াতে লিখিম CONTACT নাও আৰু ইয়াতে আমি নাম লিখিম মানে ফোন নাম্বাৰটো দিম স্যাম্পলৰ কাৰণে 1234567890 আৰু এই যোনটো আমাৰ ফোন নাম্বাৰ এইটো আমি বোল্ড কৰি দিম দি পিনে এই নাম্বাৰটো আমি ইয়াতে ড্ৰেগ কৰিম কৰি পিনে আমাক আৰু এটা আইকনৰ প্ৰয়োজন হ'ব সেইটো আইকন হৈছে কল আইকন আমাক এটা লাগিব আপোনালোকে গুগলৰ পৰা ডাউনলোড কৰক Ctrl+C প্ৰেছ কৰিম ইয়াতে Ctrl+V প্ৰেছ কৰিম আৰু ব্লেন্ডিং অপচনত যাই আমি কালাৰ ওভাৰলে জাগাত হোৱাইট কৰিম তাৰপিছত কনভাৰ্ট টু স্মাৰ্ট অবজেক্ট কৰিম এই সাইজটো আমি কি কৰিম এই টেক্সটত সমান কৰি লম Ctrl+ প্ৰেছ কৰি আমি এটো জুম কৰিম জুম কৰি সাইডৰ পিনে থম তাৰপিছত কন্ট্ৰোল দুটা সিলেক্ট কৰি কন্ট্ৰোল প্ৰেছ কৰি দুটা সিলেক্ট কৰি Ctrl+T প্ৰেছ কৰিম কৰি পিনে আমি এই লাইনিংটো জাগাত আমি এটো থম থৈ পিনে আমাক নেক্সট আৰু এটা বস্তুৰ প্ৰয়োজন হ'ব এইটো হৈছে ইয়াতে আমাক এটা ওয়েবসাইটৰ মানে জি ওয়েবসাইটৰ হেতু বহাৰ কাৰণে এটা জায়গা কৰিম কাৰণ এটো খালি হৈছে ইয়াতে সেম আখৰটো লম ক্যাপছ লক অন নকৰাকৈ ইয়াতে লিখিম www.yourwebsite.com একেটা সিলেক্ট কৰিম কলি আমি ইয়াতে সিলেকশন কৰি বোল্ড হৈ আছে আমি ইয়াৰ সাইজটো মিডিয়াম কৰিম কৰি পিনে এই যোনটো ওয়েবসাইটৰ আমাৰ হেৰি আছে সেইটো আমি এই লেয়াৰটোৰ লগত এৰেঞ্জ কৰি লম কৰি এটো আমি দূৰত থম তাৰপিছত এতিয়া আমি কি কৰিম এই যোনটো কালাৰ আছে এই কালাৰটো আমি সিলেকশন কৰাতে অকমান ডাৰ্ক এতিয়া দি লম মানে তেতিয়া অকমান আৰু ভাল লাগিব এনেকৈ আমি ডাৰ্ক কৰিম এতিয়া কি হৈছে এটো বস্তু আমাক উজ্জ্বল হ'ব লাগিব যেহেতু ডিজাইনটো আমাৰ কমপ্লিট হৈ গল গটেখিনি আৰু এটো অকমান ওপৰত দি দিছো গটেইটো কমপ্লিট হল গটেকে কি কৰিম একদম ওপৰৰ লেয়াৰত যাম আমি যাই পিনে ইয়াতে প্ৰেছ কৰিম ব্ৰাইটনেছ আৰু কন্ট্ৰাষ্টত যাম কন্ট্ৰাষ্টটো অকমান বঢ়াই দিম দি পিনে কি কৰিম এইটো সিলেক্ট কৰিম ইয়াতে আপোনালোকে দেখিব পাৰে হিউ আৰু স্যাচুৰেশন এতিয়া আমাক যোনটো কালাৰ ভাল লাগে বেছি সেইটো কালাৰ আমি ইয়াতে দি দিম এইটো কালাৰ ভাল লাগিছে গতিকে আমি এইটো কালাৰ ইয়াতে দি দিম এইটো আজি ডিজাইন কৰি আপোনালোকক দেখালো আপোনালোকে এইটো ভিডিও চাই এইখিনি প্ৰেক্টিস কৰক আৰু কিবা অসুবিধা থাকিলে মোক কমেন্ট কৰি জনাওক যদি ভিডিওটো ভাল লাগে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব আজিলৈ এইখিনিয়ে থ্যাংক ইউ